নাগা মানুহ ছাড়িবি আও মানুহ কান আছে আও মানুহ কান কি হৈ আছে শ্ৰম লাগে না নালাগে মৰিয়া মানুহ লগা লাইফটো হ'লে ৱাপাছটো নাহিব হ'লিবি মই কান বৰা জাষ্টিচটো ডিমাণ্ড কৰিব লাগে আৰু কোনোবা পলিটিকেল লিডাৰ্ছ কান ইটো লিংক থাকিছোঁ বোলে ইটো কাৰণ কিন্তু ইলেকশ্যন নাগালেণ্ডে আৰু লাগিছোঁ বোলে আও এৰিয়াতেতো হ'লে ইলেকশ্যন নল'ব এনেকা আমি কান পাব্লিক কান আমি কান চাৰ্চ লিডাৰ্ছ কান খাৰা কৰিবলৈ লাগে চৰম আছে আও মানুহ কানটো না চৰম আছে দেই মই নাগালেণ্ডে নাথাকে হ'লিবি এন পি চি চি আৰু চাৰ্চেছ কামবোৰ নাগালেণ্ডে ক্লিন ইলেকশ্যন কেম্পেইন গান শুনি কিনা বেছি খুচি পাই না মই বি মই লগা এইটো চেনেল দে ক্লিন ইলেকশ্যন কেনেকুৱা হ'ব লাগে কি কি কৰিব লাগে মই বি ভিডিঅ' কোনোবা বনাই না হলিছে আৰু একদম প্ৰাৰ্থনা কৰি থাকি কিনা দিছ ইয়েৰটো নাগালেণ্ডে যি হ'লিবি ইলেকশ্যনটো ক্লিন হ'ব এনেকুৱা মোৰ বি দূৰ পৰা হ'লিবি একদম প্ৰাৰ্থনা কৰি কিনা চাই থকা আছে হ'লিবি কি হৈ আছে নাগালেণ্ডেতো চব খ্ৰীষ্টান আছে এনেকুৱা কয় আমি কাৰণ চব ককাই ভাই ভনী নিচিনা থাকে হ'লিবি ইলেকশ্যন আহিলে নাগা মানুহকানটো কি হৈ যায় আৰু স্পেচিয়েলি আও মানুহকানটো কি হৈ আছে এইটো খাৰ বস্তিৰ পৰা লৈ না চুৰু হোৱাটো হ'লে চাবি এতিয়া আৰু আও মানুহকান আও বস্তিতে চুংটিয়া চুংটিয়া বস্তিতে আৰু কি হৈ আছে এইটো নিজৰ ককাই ভাই লগা লাইফ লৈ আছে কি কাৰণে আমি হৰ্ণবিল টিভি নিউজ কাৰণ চাই থাকিব পাৰে এইটো প্ৰিপল ইলেকশ্যন লগা ইনচিডেণ্ট কাৰণ আছে এনেকুৱা কৈ আছে মানুহ কাৰণ কিবি চৰম লাগে আমি কাৰণ ইলেকশ্যন আহিলে পাকলা হৈ যায় মই এইটো চেনেলতে এইটো ক্লিন ইলেকশ্যন লগা ভিডিঅ'খন ইমান হালি ল'বি ইউজলেছ আছে একো কাম নাই আমি কাৰণ নাগালেণ্ডে আৰু এইটো বি স্পেচিয়েলি আও মানুহ কাৰণ ধৰিলে ঈশ্বৰ লগা খোদা নাগালেণ্ডে অহা লগা খ্ৰীষ্টানিটি আহে লগা আৰু খ্ৰীষ্টানিটিটো হ'লে ৰিলিজন ধৰিলে লাভ আছে মৰম লগা ৰিলিজন এটা আছে আৰু এইটো আহে লগা মোক 150 ইয়াৰ্ছ ইমান ভাল পৰা মানাইছ হ'লিবি এক মহিনা দুই মহিনা বি এইটো মান এইটো চেলিব্ৰেশ্যনটো লাষ্টিং বি হ'ব পৰা নাই 21 February এইটো চুংটিয়াটো এটা আও বস্তি আছে চুংটিয়া বস্তিৰ পৰা কোনোবা নাজানা মানুহৰা ছোকৰা একটা দুটাকৈ লৈ যাইছে কয় আৰু এইটো পিছতে নেক্সট দিন দে 22 February এইটো যোৱাকালি এইটো ছোকৰা লগা ডেড বডিটো জংঘলতে পাইছে এনেকুৱা কয় আও ছোকৰা আছে দে আৰু নিউজতে কোৱাটো হ'লে এইটো ছোকৰাটো হ'লে এইটো কুৰিদাং এইটো কুৰিদাং কনষ্টিটুৱেঞ্চি লগা এইটো জে টি ইউ লগা কেণ্ডিডেট জালুকম্বা লগা ঘৰ মানুহ আছে ছাপৰ্টাৰ আছে কয় তালা নেফিউ আছে এনেকুৱা এইটো জালুকম্বা পৰা বি এইটো নিউজতে কৈ নাছে আমি কাৰণ ইয়াতে কি বুজে এইটো প্ৰিপল ইলেকশ্যন লগা ইনচিডেণ্ট আছে এনেকুৱা আমি কাৰণ এনেই জানেতো আমি কাৰণ নাগা মানুহ ছাড়ি দিবি আও মানুহ কাৰণ আছে আও মানুহ কাৰণ কি হৈ আছে চৰম লাগে না নালাগে মই অলপ কথা নকওঁ কিতে এইটো মৰিয়া মানুহ লগা ঘৰ মানুহ আৰু খানদান মানুহ কাৰণ ফেমিলি মেম্বাৰ্ছ কাৰণ কোন কোন ইমান দুখ পাই কিনা কান্দি আছে তাই কাৰণ চবকে মই লগা কণ্ডলেঞ্চ ফাৰ্ষ্ট শ্বেয়াৰ কৰি আছে মৰিয়া মানুহ লগা লাইফটো হ'লে ৱাপাছটো নাহিব হ'লিবি মই কাৰণ পৰা জাষ্টিচটো ডিমাণ্ড কৰিবলৈ লাগে মই কাৰণ নাগালেণ্ডে নাগা মানুহ কাৰণ পৰা ক্লিন ইলেকশ্যন ডিমাণ্ড কৰি আছে ক'লেতো আৰু পাৰ্টিকুলাৰলি আও চাৰ্চেছ কাৰণ আও মানুহ কাৰণ ক্লিন ইলেকশ্যন লগা খোদা কৰি আছে ক'লেতো এইটো চুংটিয়া বস্তিতে কোন ছোকৰা মৰিছে ইমকংচিবা কোন ইনচেণ্ট ছোকৰা এটা মৰিছে এইটো লগা জাষ্টিচটো মোক কাৰণ আও মানুহ কাৰণ পৰা আও চাৰ্চেছ কাম পৰা আও লিডাৰ্ছ কাম পৰা ডিমাণ্ড কৰিবলৈ লাগে আমি কাৰণ সঁচা লাভি খ্ৰীষ্টান আছে ক'লেতো আৰু এন বি চি চিৰ পৰা লৈ কিনা আমি কাৰণ নাগালেণ্ডে ক্লিন ইলেকশ্যন হ'ব লাগে এনেকুৱা কেম্পেইন কৰি আছে ক'লেতো আমি কাৰণ সঁচা লাভি ঈশ্বৰৰ নাম পৰা এইটো কৈ আছে ক'লেতো এইটো মাৰ্ডাৰকে কোনোবা এইটো ছোকৰাকে ইমকংচিবাকে মৰাই দিছে এইটো মাৰ্ডাৰকে কাল্পৃকে নুধৰে এটাক নাগালেণ্ডে ইলেকশ্যন নল'ব এনেকুৱা এন বি চি চি পৰা লৈ কিনা চাৰ্চেছ কাৰণ চব পৰা আৱাজ উঠাবলৈ লাগে আমি কাৰণ সঁচা লাভি ক্লিন ইলেকশ্যন লগা আৱাজ উঠাই আছে ক'লেতো আমি কাৰণ এইটো কৰিবলৈ পাৰিবলৈ লাগে আৰু নাগালেণ্ড চাৰ্চেছ কাৰণ পৰা এইটো আৱাজ উঠাবলৈ নাপাৰে ক'লেতো এইটো জাষ্টিচটো ইনচেণ্ট লগা লাইফ যা লগা এইটো জাষ্টিচটো মাঙিবলৈ নাপাৰে এনেকুৱা ক'লেতো আমি কাৰণ চাৰ্চেছ কাৰণ ক্লিন ইলেকশ্যন খোদা কৰাটো আমি কাৰণ নকৰাই ভাল আছে পাব্লিকে মাপ মাঙাই ভাল আছে ঈশ্বৰকে মাপ মাঙাই ভাল আছে আৰু চপচাপ নাগালেণ্ডে এইটো ডাৰ্টি পলিটিক্সটো মোহন চাৰ্চ লিডাৰ্ছ কাৰণ চাই থকাই ভাল হ'ব মৰম ছাতি কাৰণ ইলেকশ্যন ৰিলেটেডে ইনচেণ্ট লাইফ নিজৰ ককাই ভাই লগা লাইফ যা যা লগাটো
আপনি বি কি ভাবনা আছে, আপনি লাভি কি ভাবনা আছে, আপনি বি জাস্টিস তো ডিমান্ড করে না নকরে, আপনি ডিমান্ড করে গেলে তো কমেন্ট সেকশন দিয়ে আপনি লাভ ভিউস বি শেয়ার করবি। ঈশ্বরকে মূল্য প্রার্থনা তো ইতুই আছে নাগাল্যান্ডে আর ইলেকশন রিলেটেড তোলে ইনোসেন্ট ব্লাড মানুষ লাইফ যা তোলে আজিবরা রক্ষাই দিবি এনেকা মূল্য প্রার্থনা আছে। আমি কান চার্চ লাগা ডিমান্ড হলে, আমি কান পাবলিক কান লাগা ডিমান্ড হলে ইটু কাল্প্রিককে ইটু মার্ডারকে নধরে থাক আর কোনবরা ইটু ইনস্টিগেট করি না কোন লাগা খোদা হনি না ইটু করিছে আর কোনবা পলিটিক্যাল লিডার্স কান ইটু লিঙ্ক থাকিছে বলে ইটু কান কিন্তু ইলেকশনে যাবলে নিদি বলে মই কান খাড়া করবলে লাগে নাগাল্যান্ডে আর লাগিছে বলে আও এরিয়াতে তো হলে ইলেকশন নলব এনেকা আমি কান পাবলিক কান আমি কান চার্চ লিডার্স কান খাড়া করবলে লাগে।